সন্মুখৰে অতিক্ৰম কৰিলে গড়ে সন্মুখত গড় দেখি আপ্লুত হৈ পৰে পৰ্যটক আৰু কেমেৰাত বন্দী হয় গড়ৰ বিচনৰ সমগ্ৰ দৃশ্য আমি দেখুৱাইছো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰৰ এক নয়নাভিৰাম দৃশ্য য'ত দুটাকৈ গড়ে পৰ্যটকৰ বাহনৰ সন্মুখতে এনেধৰণে বিচৰণ কৰা দৃশ্য বন্দী হৈছিল কেমেৰাত আৰু গড় দেখি আপ্লুত হৈ পৰে দেশী বিদেশী পৰ্যটকসকল কিয়নো প্ৰতি বছৰে বিশেষকৈ এখৰগীয়া গড় চাবলৈ কাজিৰঙালৈ আহে পৰ্যটকসকল আৰু এনেধৰণে এতিয়া নিচে কাষৰ পৰা গড় দেখি আপ্লুত হৈ পৰে পৰ্যটক বাহনৰ সন্মুখৰে অতিক্ৰম কৰিলে গড়ে সন্মুখত গড় দেখি আপ্লুত হৈ পৰে পৰ্যটক আৰু কেমেৰাত বন্দী হয় গড়ৰ বিচনৰ সমগ্ৰ দৃশ্য আমি দেখুৱাইছো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰৰ এক নয়নাভিৰাম দৃশ্য য'ত দুটাকৈ গড়ে পৰ্যটকৰ বাহনৰ সন্মুখতে এনেধৰণে বিচৰণ কৰা দৃশ্য বন্দী হৈছিল কেমেৰাত আৰু গড় দেখি আপ্লুত হৈ পৰে দেশী বিদেশী পৰ্যটকসকল কিয়নো প্ৰতি বছৰে বিশেষকৈ এখৰগীয়া গড় চাবলৈ কাজিৰঙালৈ আহে পৰ্যটকসকল আৰু এনেধৰণে এতিয়া নিচে কাষৰ পৰা গড় দেখি আপ্লুত হৈ পৰে পৰ্যটক বাহনৰ সন্মুখৰে অতিক্ৰম কৰিলে গড়ে সন্মুখত গড় দেখি আপ্লুত হৈ পৰে পৰ্যটক আৰু কেমেৰাত বন্দী হয় গড়ৰ বিচনৰ সমগ্ৰ দৃশ্য আমি দেখুৱাইছো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰৰ এক নয়নাভিৰাম দৃশ্য য'ত দুটাকৈ গড়ে পৰ্যটকৰ বাহনৰ সন্মুখতে এনেধৰণে বিচৰণ কৰা দৃশ্য বন্দী হৈছিল কেমেৰাত আৰু গড় দেখি আপ্লুত হৈ পৰে দেশী বিদেশী পৰ্যটকসকল কিয়নো প্ৰতি বছৰে বিশেষকৈ এখৰগীয়া গড় চাবলৈ কাজিৰঙালৈ আহে পৰ্যটকসকল আৰু এনেধৰণে এতিয়া নিচে কাষৰ পৰা গড় দেখি আপ্লুত হৈ পৰে পৰ্যটক